নমস্কাৰ এই মুহূৰ্তত জনাব বিচাৰিছোঁ এটা আন্তঃৰাষ্ট্ৰীয় গুৰুত্বপূৰ্ণ খবৰ কিয়নো আজিৰ দিনটোত দেখা পোৱা গৈছে যে ভাৰতীয় সময় অনুসৰি পুৱা আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্প আৰু আমেৰিকাৰ সময় অনুসৰি 13 জুলাই আবেলি ডনাল্ড ট্ৰাম্পক আক্ৰমণ কৰা হৈছিল পেনিনচুলাৰ এখন নিৰ্বাচনী প্ৰচাৰ সভাত আৰু নিৰ্বাচনী প্ৰচাৰ সভাত প্ৰাক্তন আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীক আক্ৰমণ কৰাৰ পাছতে এতিয়া প্ৰথমটো প্ৰতিক্ৰিয়া প্ৰকাশ পাইছে প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকী আৰু প্ৰথমটো প্ৰতিক্ৰিয়াত ডনাল্ড ট্ৰাম্পে কি ক'লে আমি আপোনালোকক জনাব বিচাৰিছোঁ সবিশেষ তথ্য আৰু এই মুহূৰ্তত জনাব বিচাৰিছোঁ এটা আন্তঃৰাষ্ট্ৰীয় গুৰুত্বপূৰ্ণ খবৰ নিৰ্বাচনী ৰেলীত প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পক আক্ৰমণ আক্ৰমণৰ পাছতে সামাজিক মাধ্যমত ট্ৰাম্পৰ প্ৰথমটো প্ৰতিক্ৰিয়া আহিছে ইতিমধ্যে মই আমেৰিকাৰ ছিক্ৰেট ছাৰ্ভিচক ধন্যবাদ জনাইছোঁ ডনাল্ড ট্ৰাম্পে তেওঁ প্ৰতিক্ৰিয়া আগবঢ়াইছে লগতে ধন্যবাদ জনাইছোঁ আমেৰিকাৰ আইন প্ৰণয়নকাৰীসকলকো মই ধন্যবাদ জনাইছোঁ মোৰ বাবে প্ৰাণ দিয়ে সেই বিশেষ ব্যক্তিগৰাকীৰ প্ৰতি জনাইছোঁ গভীৰ সমবেদনা অৰ্থাৎ আজিৰ এই ঘটনাত এগৰাকী ব্যক্তিৰ মৃত্যু হৈছিল লগতে গুৰুতৰভাৱে আহত হোৱা ব্যক্তিগৰাকীৰো আশু আৰোগ্য কামনা কৰিছোঁ মন্তব্য কৰিছে ডনাল্ড ট্ৰাম্পে মই সোঁফালৰ কাণত আঘাত পাইছোঁ সোঁফালৰ কাণত মই যথেষ্ট আঘাত পাইছোঁ বন্দুকৰ গুলীয়ে মোৰ সোঁফালৰ কাণৰ ছাল ছিঙি ওলাই গৈছে গুলিবিদ্ধ সময়ত যথেষ্ট ৰক্তক্ষয় হ'ল মোৰ প্ৰতিক্ৰিয়াৰ শেষত ডনাল্ড ট্ৰাম্পে লিখিলে গড ব্লেছ আমেৰিকা অৰ্থাৎ আজিৰ দিনটোত দেখা পোৱা গৈছিল যে ভাৰতীয় সময় অনুসৰি আজি পুৱাৰ ভাগত ডনাল্ড ট্ৰাম্পক আক্ৰমণ কৰা হৈছিল পেনিনচুলাৰ বাটলাৰ নামৰ এটা অনুষ্ঠানত এখন নিৰ্বাচনী প্ৰচাৰ সভাত ভাষণ দি থকাৰ সময়তে ডনাল্ড ট্ৰাম্পক আক্ৰমণ কৰা হৈছিল আৰু ডনাল্ড ট্ৰাম্পক আক্ৰমণ কৰাৰ পাছতে সমগ্ৰ বিশ্বত তোলপাৰ লাগিছে কিয়নো সকলোতকৈ সুৰক্ষিত ৰাষ্ট্ৰ বুলি কোৱা আমেৰিকাতে এইবাৰ প্ৰাক্তন ৰাষ্ট্ৰপতিক অতি নিচেই দূৰত্বৰ পৰা কোনো অচিনাক্ত আততাৰীয়ে কোনো দুৰ্বৃত্ত আক্ৰমণ কৰাৰ পাছতে সকলোফালেই এই খবৰক লৈ ৰৌজাল বৌজালৰ সৃষ্টি হৈছিল আৰু তাৰ পাছতে এতিয়া ডনাল্ড ট্ৰাম্পে তেওঁ নিজৰ প্ৰথমটো প্ৰতিক্ৰিয়া ইতিমধ্যে সামাজিক মাধ্যমৰ জৰিয়তে তেওঁ শ্বেয়াৰ কৰিছে আৰু সামাজিক মাধ্যমত তেওঁ জনাইছে যে বৰ্তমান তেওঁ অৱস্থা সুস্থিৰ লগতে তেওঁ কৈছে যে আমেৰিকাৰ ছিক্ৰেট ছাৰ্ভিচক মই ধন্যবাদ জনাইছোঁ আমেৰিকাৰ আইন প্ৰণেতাসকলকো মই ধন্যবাদ জনাইছোঁ লগতে আজিৰ এই ঘটনাত মোৰ বাবে প্ৰাণ দিয়া সেইগৰাকী ব্যক্তিক মই ধন্যবাদ জনাইছোঁ লগতে অন্য এগৰাকী ব্যক্তি গুৰুতৰভাৱে আহত হৈছিল তেখেতৰো আশু আৰোগ্য কামনা কৰিছোঁ বুলি ডনাল্ড ট্ৰাম্পে আজিৰ দিনটোত এই ঘটনাৰ পাছতে প্ৰথমটো প্ৰতিক্ৰিয়া আগবঢ়াইছে আৰু ডনাল্ড ট্ৰাম্পৰ এই আক্ৰমণৰ পাছতেই সকলোফালে ইতিপূৰ্বে জনাইছোঁ যে সকলোফালে এই ঘটনাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ হৈছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও ইতিমধ্যে এই ঘটনাক লৈ তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছে আনহাতে আমেৰিকাৰ বৰ্তমানৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ এই ঘটনাক লৈ তেওঁ ইতিমধ্যে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে এনেধৰণৰ অপৰাধ আৰু এনেধৰণৰ অপৰাধীৰ আমেৰিকাৰ কোনো স্থান নাই বুলি তেওঁ উল্লেখ কৰিছে আনহাতে শেহতীয়া তথ্য অনুসৰি ডনাল্ড ট্ৰাম্পক আক্ৰমণ কৰা এগৰাকী 20 বছৰীয়া যুৱকৰ ওপৰত সন্দেহ কৰা হৈছে এগৰাকী 20 বছৰীয়া যুৱকক ইতিমধ্যে এই যুৱকগৰাকীয়ে ডনাল্ড ট্ৰাম্পক আক্ৰমণ কৰা বুলি ইতিমধ্যে আমেৰিকাৰ ছিক্ৰেট এজেঞ্চিয়ে সন্দেহ প্ৰকাশ কৰিছে আৰু সন্দেহ প্ৰকাশ কৰাৰ পাছতে যুৱকগৰাকী ইতিমধ্যে আটক কৰিছে আৰু খবৰ অনুসৰি যুৱকগৰাকীক ঘটনাৰ পাছতে হত্যাৰো ইতিমধ্যে খবৰ প্ৰকাশ হৈছে কিন্তু এই খবৰ কিমান দূৰ সত্য কিমান দূৰ অসত্য তাক লৈ ইতিমধ্যেও প্ৰশ্নবোধক চিন আছে কিন্তু যিগৰাকী 20 বছৰীয়া এগৰাকী যুৱকে ডনাল্ড ট্ৰাম্পলৈ লক্ষ্য কৰি আক্ৰমণ কৰাৰ সন্দেহ প্ৰকাশ কৰিছে আৰু কিছু মুহূৰ্তৰ পূৰ্বে দেখা পোৱা গৈছিল যে ডনাল্ড ট্ৰাম্পে আক্ৰমণৰ পাছতে তেওঁ প্ৰথমটো ৰাজহুৱা স্থানলৈ তেওঁ ওলাই আহিছে ৰাজহুৱা স্থানলৈ ওলাই আহি ডনাল্ড ট্ৰাম্পে দেখা পোৱা গৈছে ডনাল্ড ট্ৰাম্পক প্ৰথমবাৰৰ কাৰণে দেখা পোৱা গৈছে এই যি ঘটনা আছিল ঘটনাৰ পাছতে আৰু এই ঘটনাৰ পাছতে বাটলাৰ পেনিনচুলাতেই ডনাল্ড ট্ৰাম্পক পুনৰ এবাৰ দেখা পোৱা গৈছে আৰু ইতিমধ্যে আমেৰিকাৰ যি প্ৰেচিডেণ্ট ইলেকশ্যন আছে অৰ্থাৎ যি ৰাষ্ট্ৰপতি নিৰ্বাচন আছে এই ৰাষ্ট্ৰপতি নিৰ্বাচন চলিত বৰ্ষৰ নৱেম্বৰ মাহৰ প্ৰথম ভাগত নহ'লে শেষৰ ভাগত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ কথা আছে আৰু নিৰ্বাচনৰ এই প্ৰক্ৰিয়াৰ মাজতে তেওঁ এনেদৰে নিৰ্বাচনী প্ৰচাৰ সভাত অংশ লৈছিল ৰিপাব্লিকান পাৰ্টিৰ ফালৰ পৰা ৰিপাব্লিকান পাৰ্টিৰ এগৰাকী এইবাৰৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ মুখ্য প্ৰাৰ্থী হৈছে ডনাল্ড ট্ৰাম্প ইতিপূৰ্বে ডনাল্ড ট্ৰাম্প আছিল আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ পিছতেই এই দায়িত্বভাৰ গ্ৰহণ কৰিছিল এই দায়িত্বভাৰ লৈছিল জো বাইডেনে আৰু জো বাইডেনৰ পিছতে এইবাৰ পুনৰ নিৰ্বাচনত অৱতীৰ্ণ হৈছিল
ইয়াৰ পূৰ্বেও নিৰ্বাচনত অৱতীৰ্ণ হৈছিল ডনাল্ড ট্ৰাম্প, কিন্তু নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ পাছতেই নিৰ্বাচনত পৰাস্ত হৈছিল ডনাল্ড ট্ৰাম্প, আৰু পৰাস্ত হোৱাৰ পাছতেই আমেৰিকাৰ নতুন ৰাষ্ট্ৰপতি জো বাইডেনে তেওঁ শপত গ্ৰহণ লৈছিল, আৰু তাৰ পাছতেই এবাৰ নতুন আমেৰিকাৰ যি প্ৰেছিডেঞ্চিয়েল ইলেকশ্যন আছে, ৰাষ্ট্ৰপতি নিৰ্বাচনে নৱেম্বৰ মাহত অনুষ্ঠিত হ'ব, আৰু এইবাৰ পুনৰ ডনাল্ড ট্ৰাম্পে ৰিপাব্লিকান পাৰ্টিৰ পৰা তেওঁ ইতিমধ্যে প্ৰাৰ্থী হিচাপে তেওঁ থিয় দিছে, আৰু এই নিৰ্বাচনী প্ৰচাৰ সভাৰ বাবে তেওঁ পেনিনচুলা বাটলাৰ অঞ্চলত তেওঁ নিৰ্বাচনী প্ৰচাৰ সভা অংশ লৈ থকাৰ মাজতে ডনাল্ড ট্ৰাম্পক আক্ৰমণ কৰে, আৰু আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে ডনাল্ড ট্ৰাম্প। লগতে এই ঘটনাত এগৰাকী ব্যক্তিৰ মৃত্যু হৈছে আৰু এগৰাকী ব্যক্তি গুৰুতৰভাৱে আহত হৈছে, আৰু ইতিমধ্যে আমি দেখুৱাইছোঁ সামাজিক মাধ্যমৰ জৰিয়তে ডনাল্ড ট্ৰাম্পে কেনেদৰে তেওঁৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, আৰু সেই প্ৰতিক্ৰিয়া আপোনালোকক এটা স্ক্ৰীণশ্বট আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আমি এবাৰ পুনৰ ডনাল্ড ট্ৰাম্পক আক্ৰমণ কৰাৰ সেই বিশেষ দৃশ্য আপোনালোকক আকৌ এবাৰ ফুল এম্বিয়েঞ্চত সম্পূৰ্ণ দৃশ্যটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ, কেনেদৰে ডনাল্ড ট্ৰাম্পক আক্ৰমণ কৰা হৈছিল, কেনেদৰে ডনাল্ড ট্ৰাম্পে মাত্ৰ আধা ইঞ্চিৰ বাবে তেওঁ জীৱন মৃত্যুৰ যি প্ৰক্ৰিয়াটো তেওঁ অব্যাহত থাকিলে, কিয়নো যদি আধা ইঞ্চিৰ যদি হেৰ ফেৰ হ'লহেঁতেন তেন্তে আজি এই যি ডনাল্ড ট্ৰাম্প জীৱিত অৱস্থাত আছে, সেই ডনাল্ড ট্ৰাম্পক হয়তো এই বাতৰি চাই পঢ়ি থাকিলহেঁতেন যে মৃত হৈছে আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্প। এবাৰ আমি পুনৰ সেই ফুটেজটো দেখিবলৈ চেষ্টা কৰিছোঁ কেনেদৰে ডনাল্ড ট্ৰাম্পৰ প্ৰাণ ৰক্ষা পৰিছে। I really see something that said, take a look at what happened.